নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াই যান বাহনৰ যি চলাচলৰ সুবিধাৰ বাবে এক বিশেষ পদক্ষেপ লৈছে। যি কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চল হওক এই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত দেখা গৈছে যে যান বাহনৰ চলাচলৰ সুবিধাৰ বাবে ঘাইপথৰ কাষত দেখুৱাইছোঁ এয়া পেভাৰ ব্লক ব্যৱহাৰ কৰিছে। যি পদক্ষেপে যান বাহনৰ বাবে ভাল পদক্ষেপ, যান বাহন চালকৰ বাবে বা যান বাহন চলাচলৰ ক্ষেত্ৰত ভাল পদক্ষেপ, কিন্তু ই অশনি সংকেত কঢ়িয়াই আনিছে কাজিৰঙা ৰাষ্ট্ৰীয় জীৱকুললৈ। কিয়নো বাৰিষাৰ সময়ত যেতিয়া বানপানী হ'ব, বানপানীৰ সময়ছোৱাত কাজিৰঙাৰ বন্যজন্তু এই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষলৈ আহিব, এই স্থানেদি দক্ষিণে থকা কাৰ্বি পাহাৰলৈ গতি কৰিব। আৰু এই পেভাৰ ব্লকছ ব্যৱহাৰ কৰাৰ বাবে এই স্থান যথেষ্ট পিছল হ'ব এই অংশসভা, আৰু এই স্থানৰ জীৱ জন্তু যেতিয়া পাৰ হ'ব, ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰিব, সেই সময়ছোৱাত কিন্তু বহুতো জীৱ জন্তু কিন্তু ইয়াত পিছল খাই পৰি আহত হ'ব, আৰু সেয়া তাকে লৈ প্ৰকৃতিপ্ৰেমীসকল উদ্বিগ্ন হৈ পৰিছে। আৰু সমান্তৰালভাৱে দেখুৱাইছোঁ এই যিবোৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিবোৰ এনিমেল কৰিডৰ আছে, আৰু তাত বিভিন্ন স্থানত দেখা গৈছে কিছুমান ছ'লাৰ লাইট ব্যৱহাৰ কৰা হৈছে। আমি দৃশ্য দেখুৱাইছোঁ এই ছ'লাৰ লাইট, যি লাইটৰ বাবে জীৱ জন্তু এই ওলাই আহিবলৈ ভয় কৰিব, লাইট জ্বলি থকাৰ বাবে বিভিন্ন স্থানত যিবোৰ লাইট দেখা গৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষে ছ'লাৰ লাইট ব্যৱহাৰ কৰিছে, আৰু এনিমেল কৰিডৰতো আনকি ছ'লাৰ লাইট ব্যৱহাৰ কৰে, যাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে, উদ্বিগ্ন প্ৰকাশ কৰিছে ইয়াৰ প্ৰকৃতিপ্ৰেমীসকলে। এজন স্থানীয় সচেতন লোক আছে, এজন শিক্ষক আছে, আমি তেওঁৰ পৰা কিছু মতামত ল'ম, কি দেখিছে, কি কৰিছে, এইবোৰ কিবা ক্ষতি হ'ব নেকি বন্যজন্তুৰ প্ৰতি? বন্যজন্তুৰ ডাঙৰ ক্ষতি হ'ব। কথাটো হৈছে এনেকুৱা যে আজিৰ পৰা কিছুদিন আগতে মানে ৰাজহুৱা প্ৰতিক্ৰিয়া হোৱাত বা গ্ৰীণ ট্ৰাইব্যুনেললৈ হস্তক্ষেপ কৰাত ইয়াত বুঢ়া পাহাৰ এলেকাত যিবিলাক ফেঞ্চিং দিয়া হৈছিলে ৰাস্তাৰ কাষত, আচলতে পৰিবহণৰ সুবিধাৰ কাৰণে এইটো বুলি কোৱা হৈছিল, কিন্তু এই কথাটো ভাবি চোৱা নাই নেশ্যনেল হাইৱে অথৰিটিয়ে যে এয়া ৰাষ্ট্ৰীয় উদ্যান এলেকা, এই এলেকাত মেইন ৰোড পাৰ হৈ কাৰ্বি পাহাৰলৈ উদ্যানৰ পৰা জীৱ জন্তু যায়, হাতী যায়, বাঘ যায়, পহু যায়, আটাইকেইটা ডাঙৰ মেমেলেই এনেকৈ অহা যোৱা কৰে, গতিকে আৰু তাতে এইখিনি সময় হৈছে বানপানীৰ সময়, গতিকে এই বানপানীৰ সময়ত এই ধৰণৰ বেৰিকেড তৈয়াৰ কৰাটো এটা আচলতে কি যে নীতি বিৰুদ্ধটো কথা হয়েই, মানে এখন মানে বনাঞ্চল প্ৰধান ৰাজ্যত মানে বনাঞ্চলৰ নীতি নজনা এটা পৰিৱেশ এটা গঢ় লৈ উঠা যেন আমাৰ অনুমান হৈছে, সেইটো আছে। আৰু লগতে আমি আচৰিত হৈছোঁ যে বন্যপ্ৰাণী এলেকাত, কৰিডৰ এলেকাত ছ'লাৰ লাইটৰ নিচিনা তীব্ৰ পোহৰ সৃষ্টি কৰি তীব্ৰ পোহৰৰো ব্যৱস্থা কৰা হৈছে, যিটো মানে আচলতে বন্যপ্ৰাণী সংৰক্ষণ আইনৰ সম্পূৰ্ণ বিৰোধী কথা, গতিকে আমি ইয়াত আশ্চৰ্য প্ৰকাশ কৰিছোঁ আৰু অতি সোনকালেই এইবোৰ উঠাব লাগে বুলি আমি ভাবিছোঁ। আৰু কাৰণ এইটো হ'ল ব্যাঘ্ৰ প্ৰকল্প এৰিয়া, আৰু ব্যাঘ্ৰ প্ৰকল্প এৰিয়াত এনেকুৱাকৈ যদি লাইট জ্বলি থাকে তেতিয়াহ'লে এনিমেল কৰিডৰবিলাকত বাঘ, হাতী এইবিলাক আচলতে কনফিউজড হ'ব, নিজৰ কৰিডৰ সম্পৰ্কে কনফিউজড হৈ যাব, গতিকে এইটো হ'ব নালাগে। আৰু তদুপৰি যে ৰাষ্ট্ৰীয় উদ্যানত সৌন্দৰ্য বৰ্ধন বুলি একো কথা নাথাকে, আচলতে প্ৰাকৃতিক যিটো অৱস্থা আমাৰ, এই প্ৰাকৃতিক অৱস্থাটোৱেই ইয়াৰ সৌন্দৰ্য, গতিকে এই সৌন্দৰ্যৰ বেলেগে আকৌ লাইট জ্বলাই বা পেভাৰ্ছ ব্লক দি পেলাই, পেভাৰ্ছ ব্লকবিলাক দিয়া হৈছে আমি আৰু এইটো দেখিছোঁ যে বাৰিষা কালত এই পেভাৰ্ছ ব্লকৰ এইবিলাক এলেকাতেই ঘাঁহ বন গজে, আৰু বন্যপ্ৰাণীয়ে বানপানীৰ সময়ত এই ৰাস্তাৰ কাষৰ ঘাঁহ বনো তেওঁলোকে গ্ৰহণ কৰে, গতিকে এই বস্তুবিলাক চাই আমাৰ এটা অনুমান হৈছে যে এইবোৰ কথা ৰাষ্ট্ৰীয় উদ্যানত ঘটি আছে, নেশ্যনেল হাইৱে অথৰিটি এটা বেলেগ ডিপাৰ্টমেণ্ট, মানে বনাঞ্চলিক বনাঞ্চল এটা বেলেগ ডিপাৰ্টমেণ্ট, আৰু ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই এই সম্পৰ্কত মাত নমতাটো বা হস্তক্ষেপ নকৰাটোত আমি বৰ আশ্চৰ্য প্ৰকাশ কৰিছোঁ। আৰু বিশেষকৈ দেখা গৈছে যে বিগত সময়ছোৱাত মানে বন্যপ্ৰাণী এলেকা বা অৰণ্য ইত্যাদিৰ সুৰক্ষাৰ কাৰণে অনবৰতে মানে চৰকাৰে কিছুমান মানে নীতি বিৰোধী কাম কৰি আহিছে, পবিতৰা অভয়াৰণ্যক মানে অভয়াৰণ্যৰ যিটো ষ্টেটাছ সেইটো নাইকিয়া কৰিবলৈ কেবিনেট ডিচিশ্যন লোৱা, দীপৰ বিলৰ ইক' চেঞ্জিটিভ জ'নৰ মানে ষ্টেটাছটো নাইকিয়া কৰা, এই ধৰণৰ বহু কথাই যিবিলাকত নেকি মানে চৰকাৰৰ এইবিলাক কাৰ্যত মানে আদালতে হস্তক্ষেপ কৰিবলগীয়া হৈছে। গতিকে এইটো এটা দুখজনক কথা যে এখন বনাঞ্চল সমৃদ্ধ ৰাজ্য, আমি বনাঞ্চলৰ টুৰিজিমৰ কথা কৈছোঁ, অথচ টুৰিজিম কেনেকৈ হ'ব এই কথাটো নজনাকৈ
জনে মধে এই ধরনের উন্নয়নমূলক কাম রাষ্ট্রীয় উদ্যানের ভিতর কেউ সম্ভব হব নয় আর এই স্বীকার্য কথা নহয়। আমি বেয়া পাইছো এই কথাটো। বিভিন্নজনে প্রতিক্রিয়া প্রকাশ করেছে যেহেতু বন্যপ্রাণীর বিরুদ্ধে কাম করা হয়েছে, রাষ্ট্রীয় ঘাইপথ প্রাধিকারীয় যে ধরনের বন্যপ্রাণী সুরক্ষার কথা চিন্তা করবলে করা নাই আর যান বাহনের সুবিধার্থে রাজপথ বহল করেছে, পেভার ব্লকস ব্যবহার করেছে, কিন্তু এইবোৰ কাম চলি থকা সময়ত কিন্তু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পক্ষে যি ধৰণে হস্তক্ষেপ কৰিবলৈ বা বাধা আৰোপ কৰিব লাগিছিল বা বাধা দিব লাগিছিল তেনে কৰা পৰিলক্ষিত হোৱা নাই, যাৰ ফলত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ইয়াৰ সচেতন লোকৰ মাজত হওক বা প্ৰকৃতি প্ৰেমীসকলৰ মাজত।